আজি বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা। ঋগ্বেদৰ মতে বিশ্বকৰ্মাই সৃজনশীল শক্তিৰ বলত গোটেই বিশ্বক ধৰি ৰাখিছে। তেওঁক দৈৱিক স্থাপত্যবিদ, অভিযন্তা আৰু বিশ্বৰ সৃষ্টকৰ্তা হিচাপে গণ্য কৰা হয়। সেয়ে তেওঁক দেৱতাৰ শিল্পী তথা দেৱশিল্পী হিচাপে অভিহিত কৰা হয়। বিশ্বকৰ্মা পূজা উপলক্ষে আজি ধুই পখালি চিকুণাই তোলা হয় যান বাহন, কল কারখানা, যন্ত্রপাতি। বিশ্বকৰ্মা পূজা মূলতে ভাৰতৰ অসম, কৰ্ণাটক, পশ্চিমবংগ, বিহাৰ, ঝাৰখণ্ড, উৰিষ্যা আৰু ত্ৰিপুৰাকে ধৰি কেইবাখনো ৰাজ্যত হয়। এই উৎসৱ সাধাৰণতে কাৰখানা আৰু ঔদ্যোগিক প্ৰতিষ্ঠানৰ লগতে ব্যক্তি বিশেষে ঘৰতো পালন কৰে। সেয়ে বিশ্বকৰ্মা পূজা উপলক্ষে আমাৰ PI নিউজৰ তৰফৰ পৰা আগবঢ়া হৈছে এভাগ পূজা। সকলোৰে সুখ শান্তি আৰু সমৃদ্ধি কামনাৰে আমাৰ এই বিশ্বকৰ্মা পুনৰবাৰ সমূহ অসমবাসীলৈ আমি PI নিউজৰ তৰফৰ পৰা জনাইছোঁ বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা। নিউজ ডেস্ক রিপোর্ট, PI নিউজ।